Chitra Mohan Doley আপোনালোকক পুনৰবাৰ মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। গাইস আপুনি যদি এজন ছাত্ৰ বা ছাত্ৰী নতুবা আপুনি আপোনাৰ ল'ৰা ছোৱালীক ঘৰতে বহি আপোনাৰ মোবাইলত Diksha এপ ব্যৱহাৰ কৰি আপুনি আপোনাৰ ল'ৰা ছোৱালীক স্কুলত শিক্ষয়িত্ৰী যেনেদৰে শিকায় ঠিক তেনেদৰে শিকিব পাৰিব। গাইস এতিয়াও বিদ্যালয়সমূহত কেতিয়াৰ পৰা পাঠদান আৰম্ভ হ'ব এতিয়াও ক'ব পৰা নাই। সেই আজিৰ ভিডিঅ'টোত আপুনি স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু আপুনি Diksha এপটোত কেনেদৰে পাঠদান কৰিব পাৰিব। আৰু গাইস যদি আপুনি এতিয়ালৈকে যদি লাইক এটা কৰা নাই মোৰ ভিডিঅ'টো তেন্তে লাইক এটা কৰি লওক। আৰু যদি মোৰ চেনেলটোলৈ আপুনি যদি নতুন গাইছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিয়ক যাতে এনে ধৰণৰ আহিবলগীয়া ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপুনি আগতে পায়। গাইস আপুনি Diksha ডাউনলোড কৰিবৰ কাৰণে আপুনি প্লে ষ্টৰত যাব লাগিব। প্লে ষ্টৰত আপুনি টাইপ কৰিব লাগিব Diksha এপ বুলি। এনে ধৰণে আপুনি সাৰ্চ কৰাৰ পাছতে আপোনাৰ Diksha প্লেটফৰ্ম ফৰ স্কুল এডুকেশ্যন এই বুলি ওলাব। ইয়াতে আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পাছতে আপোনাৰ ডাউনলোডিং ষ্টাৰ্ট হ'ব। গাইস এটা সম্পূৰ্ণ ডাউনলোড হৈছে। গাইস আপোনাক মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকটো দিয়া থাকিব, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। গাইস আপুনি ওপেন কৰাৰ পাছতে আপুনি এই ধৰণৰ গাইস আপুনি ইণ্টাৰফেচ দেখিব। আপুনি চ'জ ইউৰ প্ৰিফাৰ্ড লেংগুৱেজ, আপুনি যিটো লেংগুৱেজত আপুনি Diksha চলাব বিচাৰিব সেইটো লেংগুৱেজত আপুনি সিলেক্ট কৰিব পাৰিব। মই যিহেতু অসমীয়া মই এইকাৰণে অসমীয়া সিলেক্ট কৰিছোঁ। ইয়াতে আপুনি অব্যাহত ৰাখক। তাৰপিছতে গাইস আপুনি এনে ধৰণৰ ইণ্টাৰফেচ দেখিব। Dikshaলৈ স্বাগতম, আপুনি এগৰাকী শিক্ষক অন্য বা শিক্ষাৰ্থী। মই যিহেতু শিকিবলৈ আহিছোঁ সেইকাৰণে মই শিক্ষাৰ্থী ক্লিক কৰিছোঁ। এইটো ক্লিক কৰাৰ পাছতে আপোনাৰ এনে ধৰণৰ ইণ্টাৰফেচ আহিব। আপুনি যিটো বৰ্ডৰ হয় সেইটো বাছি লওক। আমি যিহেতু ষ্টেট আসাম হয় ইয়াতে আপুনি তলত ওলাব বাতিল কৰক আৰু প্ৰধান কৰক। আপুনি প্ৰধান কৰক তাত ক্লিক কৰক। দ্বিতীয়তে ওলাব আপোনাৰ মাধ্যম বাছি লওক। ইয়াতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপোনাৰ ইয়াতে আছামিজ ক্লিক কৰি দিব। আপোনাৰ যিটো লেংগুৱেজ হয় আপুনি এইটোকে ক্লিক কৰি দিব। মই যিহেতু আছামিজ সেইকাৰণে আছামিজত প্ৰধান কৰি দিছোঁ। তাৰপিছতে আপোনাৰ শ্ৰেণী বাছি লওক। আপোনাৰ ইয়াত প্ৰথম শ্ৰেণীৰ পৰা আপুনি দ্বাদশ শ্ৰেণীলৈকে আপুনি ক্লাছ কৰিব পাৰিব। ইয়াতে আপুনি কোনটো ক্লাছৰ হয় আপুনি ইয়াতে ক্লিক কৰি দিব। মই যেনিবা ক্লাছ 10ৰে ক্লিক কৰিছোঁ। ইয়াতে আপুনি অব্যাহত ৰাখক বুলি ওলাব। তাৰপিছতে আপোনাৰ ৰাজ্য অসম, তাৰপিছত আপোনাৰ জিলা কি আপুনি ইয়াতে বাছি ল'ব। ইয়াত ক্লিক কৰি আপোনাৰ যি জিলা হয় আপুনি ইয়াতে ক্লিক কৰি দিব। মই যিহেতু শিৱসাগৰ সেইকাৰণে মই শিৱসাগৰ ক্লিক কৰি দিছোঁ। ইয়াত প্ৰদান কৰক। তাৰপিছত আপুনি ইয়াত প্ৰদান কৰি দিব। গাইস ইয়াতে আপুনি দেখিছে দশম শ্ৰেণীৰ গণিত, বিজ্ঞান আৰু সমাজ বিজ্ঞান সকলোবোৰ। ইয়াতে আপুনি যদি গণিত বিভাগৰ আপুনি পাঠদান কৰিব বিচাৰিছে ইয়াত আপুনি গণিত দশম শ্ৰেণীৰ বাবে ইয়াতে আপুনি ক্লিক কৰি দিব। আপুনি যিটো লেচনৰ আপুনি ক্লাছ কৰিব বিচাৰিব ইয়াতে আপুনি ক্লিক কৰিব। মই যেনিবা 2 নম্বৰ লেচনতে ক্লাছ কৰিব বিচাৰিছোঁ। প্লে কৰক। ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছতে আপোনাৰ ভিডিঅ' লোডিং হৈ যাব। গাইস আপুনি এনেধৰণে ইয়াতে আপুনি ক্লাছবোৰ কৰিব পাৰিব। আপুনি যদি ডাউনলোড কৰিব বিচাৰে আপুনি 3টা ডটত আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছতে আপুনি ডাউনলোডত যদি ক্লিক কৰে তাৰপিছতে ডাউনলোড হৈ যাব। গাইস আপুনি যদি শেষলৈকে ভিডিঅ'টো চালে নিশ্চয় আপুনি গম পালে Diksha এপত আপুনি কেনেধৰণে পাঠদান কৰিব পাৰিব। গাইস আপুনি যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলো ছাত্ৰ ছাত্ৰী উপকৃত হয়। আৰু মোৰ চেনেলটো যদি আপুনি নতুনকৈ আহিছে তেন্তে চেনেলটো লাইক এটা কৰি ছাবস্ক্ৰাইব কৰি লওক যাতে এনেধৰণৰ আহিবলগীয়া ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপুনি আগতে পায়।